আচলতে এটা কথা আপোনালোক নিশ্চিতভাৱে কওঁ যে নৱসৈনীয়া এছ টি আছিল, আছে আৰু ভৱিষ্যতে থাকিব। এই কথাটো আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীকো সুধিছিলোঁ যে আচলতে যিবিলাক দাস, ডেকা, চৌধুৰী, বৰা, চয়নীয়া, হাজৰিকা, মহলীয়া, এই ধৰণৰ যিখিনি উপাধি লিখে, মেনচিমৰ টাইটেল লিখে, সেইখিনি মানুহ আচলতে এছ টি হয়নে নহয়? তেওঁ কৈছে এছ টি হয়। আৰু যাৰ কাৰণে অসম চৰকাৰে নিজে এইখিনি মানুহক সুকীয়াকৈ সৈনীয়া কছাৰী কৰিব হিচাপে যেনেকুৱা সোণোৱাল কৈছে এছ টি হ'ব লাগে বুলি কৈ আছে, কাৰণ এইসকল মানুহে স্বাধীনতাৰ আগৰে পৰাই বা স্বাধীনতাৰ পিছত যে ট্ৰাইবেল লিষ্টিং হৈ গ'ল, তাত কছাৰী, বড়ো কছাৰী আৰু ৰাভা হৈছে, তেওঁলোকক চাৰ্টিফিকেট দি থকা হৈছিলে। কিন্তু মাজে মাজে কণ্ট্ৰভাৰ্চি হয়, সেই কণ্ট্ৰভাৰ্চিলৈ নিগেটিভ কথাও আহে। বহুতে কৈ চালা আমি বোলে খ্ৰীষ্টান হৈ যাম, বহুতে কৈ পেলাই আমি বন্দুক ধৰিম, কিন্তু নৱসেনা হিচাপে যিমান দূৰ পাইছোঁ তেওঁলোকৰ কণ্ট্ৰভাৰ্চি নহয়, এইটো আমাৰ নিজৰ ভিতৰৰ বিষয়। আৰু সেই কথাটোকে মানে হেৰি কৰি পিনে চৰকাৰে ইতিমধ্যে পঠাইছে। তেনেকুৱা ক্ষেত্ৰত নৱসেনাৰ ক্ষেত্ৰত এনেকুৱা ঘটনা হোৱাটো দুৰ্ভাগ্যজনক। আৰু মোৰ বোধেদি ইয়াত কিছু অলপ অফিচবিলাকৰ মিছআণ্ডাৰষ্টেণ্ডিং হৈছে, নিশ্চিতভাৱে ৰাজনৈতিক সজনা, কাৰণ আপোনালোকে জানে যে নৱসেনা ফিল্ডত নাই কাৰণে আৰু মানে ইয়াত বাকীসকলৰ টিকিল গিলানিৰ কাৰণে খুব ভাল হৈ যায়। মই বেলেগ কথা নকওঁ, যোৱা পৰহি আমাৰ উৰ্খা যাব ইয়াই মানে আমাক কৈছে যে নৱসেনা যাতে এইবাৰ ইলেকশ্যন নেখেলে, কাৰণ আমি ইলেকশ্যন দেখিলে তেওঁলোকে ধুনীয়াকৈ জিকিব পাৰে। মই সকলোকে হাত জুৰি কৈছোঁ যে মই মাত্ৰ 29লৈকে থাকিম, এই 5 বছৰ আমি অহাৰ দৰকাৰ আছে। কাৰণ এতিয়াও ইয়াত যিবিলাক শৰণাৰ্থী শিবিৰত আছে, যিবিলাক মানুহ চাকৰি বাকৰি কৰিছে, যিবিলাক মানুহ সৰু সুৰা ব্যৱসায় কাৰবাৰ কৰে, তেওঁলোকেও কৈছে যে ইয়াত যদিও শান্তি আহিছে কিন্তু পাৰ্মানেণ্ট শান্তি অহা নাই। আৰু 5 বছৰ যদি নৱসেনা থাকে তেতিয়াহ'লে কোকৰাঝাৰ আৰু কোনো দিনে কোনো মানুহে হয়তো বন্দুক তুলি লোৱা টেণ্ডেঞ্চিটো নাহিব, বা কাৰোবাৰ স্বাৰ্থৰ কাৰণে কাৰোবাৰ ইয়াৰ পৰা খেতি পথাৰৰ টেণ্ডেঞ্চিটো আহিব। বড়োবোৰৰ কথাটো ইপি পিলৈহে কথা, বড়োবোৰৰতো মানে এইবিলাক মানুহৰে কথা, মোৰতো কথা নহয়। মই আচৰিত কথা, মই সেইদিনা অলপতে চালবাৰী সমষ্টিত গৈছিলোঁ, আমাৰে মুছলিম ভাই এজনে কৈছে যে তেওঁ ই পি পি এল কৰে, তেওঁ কৈছে নৱসেনাইটো পূৰা কি কয় বড়ো বড়ো খেলিছে, বড়ো সংগঠন বনাইছে, নৱসেনাৰ কাৰণে মুছলিম বড়ো কাজিয়া লাগিছে। মই তেওঁলোকক কৈছোঁ যে নৱসেনাই অবৰ সুৰক্ষা সমিতি কেতিয়া বনাইছে? অবৰ সুৰক্ষা সমিতি বিভিন্ন দল সংগঠনবিলাকে নিজকে পৰিচয় দিয়া অবৰ হিচাপে, কাৰণ তেওঁলোকৰ বিগত দিনত তেওঁলোকৰ প্ৰতিটো জাতি জনগোষ্ঠী তেওঁলোকে হাৰাশাস্তি হৈছিল। তাত হয়তো সকলো বড়ো মানুহ নহয়, কিন্তু বড়ো জাতীয়মূলক সংগঠনবিলাকে ইয়াত দায়ী আছিলে। 2 নম্বৰ কথা, আমি কোনদিনা মানে বড়ো মুছলিমৰ কাজিয়া লগাইছিলোঁ? সেইকাৰণে এনেকুৱা ধৰণৰ ভিতৰত যে কথা চলিছে মই গম পাইছোঁ, ল'ৰাজন মই বেয়া পোৱা নাই, কিন্তু তেওঁ যে সত্য কথা এটা কৈছে, তেওঁৰ যে মাথাটোত কি সোমাইছে, মই সেইকাৰণে কৈছোঁ যে বড়ো বড়োৱে হওক, আপোনালোকে চাব নৱসৰণীয়াৰ যিটো প্ৰিন্সিপল, আমি কোনো ৰেচিয়েল নহয়, আমি কোনো মানে কি কয় কমিউনেল নহয়, আমি কোনো ধৰ্মক লৈ কোনো জাতিক লৈ আমি হেৰি নকৰোঁ। আমাৰ কথা হ'ল যে ইয়াত থকা প্ৰতিটো জাতি জনগোষ্ঠী যিসকল প্ৰকৃততে ভাৰতীয়, সেই ভাৰতীয় মানুহখিনিয়ে তেওঁলোকৰ মৌলিক যিখিনি ফাণ্ডামেণ্টেল ৰাইট সংবিধানৰ, সেইখিনি তেওঁলোকে মানে চবে পাব লাগে। আমি এইটোৱে কৈছোঁ যে কাৰোবাক দি বটাৰ নামত, কাৰোবাক এন আৰ চিৰ নামত, কাৰোবাক ধৰ্মৰ নামত, কাৰোবাক মানে ট্ৰাইবেলৰ নামত, কাৰোবাক নন ট্ৰাইবেল নামত, যিবিলাক ভুক্ত হৈছে, আজি বেলেগ নকওঁ মই, যে তেওঁলোকে যে ইমানেই ভাল কাম কৰিছে, আমাৰ যিসকল ট্ৰাইবেল মানুহ দিহিঙে দিপাঙে ঘূৰি আছে, ঠিক আছে, ফৰেষ্টৰ পৰা খেদিছে তেওঁলোকক, ক'ৰবাৰ পৰা খেদিছে তেওঁলোকক, মাটি মাৰি খেলি দিব পৰা নাই। সেইকাৰণে কৈছোঁ যে ইয়াত বড়ো বড়ো ট্ৰাইবেল নামৰ কাজিয়াবিলাক কোনে লগাইছে? আজি আমি ভাৰতবৰ্ষত কৈছোঁ, তেওঁলোকক কৈছোঁ আমি আদিবাসীবিলাকক, যে তোমালোকে যদি তোমালোকৰ জেগাত বাকীসকলৰ ৰাইট নিদিয়া, এই বিজেপি কংগ্ৰেছৰ নিচিনা যিবিলাকৰ কেৱল পলিটিক্স কৰা প্ৰফেশ্যন, হয় নাই, পলিটিক্সে তেওঁলোকে কৰে, তেওঁলোকে সুবিধা ল'ব, আৰু আকৌ আমাৰ নিজৰ মাজত এইবিলাক কাজিয়া পেচাল লাগিব। গতিকে নৱসেনাৰ ওপৰত যিবিলাক ভিত্তিহীন কিছুমান অভিযোগ আনিছে, আজি চাওক আপোনালোকক আধাসত্য কৈছে যে নৱসেনাক স্ক্ৰুটিনি কমিটিহে কাটিছে, কিন্তু অলৰেডি আমাক হাইকোৰ্ট চুপ্ৰিমে কৈ থৈছে যে নৱসেনাত যিটো এলিগেশ্যন লগা হৈছে সেইটো শুদ্ধ নহয়। আমি আকৌ হাইকোৰ্টত যাব পৰা ৰাস্তা আছে, সুপ্ৰিম কোৰ্টত যাব পৰা ৰাস্তা আছে। আৰু নৱসেনা আপোনালোকে চবেই জানে যে বাকীবিলাক দালি দালি গতে আমি পাতি পাতে পাতে যাম, মই আপোনালোক ক'ব নোৱাৰা মই কেনেকৈ কৰিম, কিন্তু আপোনালোকে এটা কথা নিশ্চিত কৰি দিছোঁ, ইলেকশ্যন আমি খেলিম, নমিনেশ্যন দিম, একচেপ্ট হ'ব, আৰু 29লৈকে আমি এম পি নাই, 29ৰ পিছত মই নাথাকোঁ, তেতিয়ালৈকে পৰিস্থিতি শান্ত হৈ যাওক।